আই ঐ কি গৰম ঐ এই ৰ'দ ওলালে ভনীতি চকু চাপে মাৰি ধৰে তুমি ওলালে ভনীতি মেথা খেলি মেলি কৰে কিনো কাপোৰ পিন্ধিছা ভণ্টি দেহা জিলিকি থাকে আয়ম্মা কিনো কাপোৰ পিন্ধিছা ভনীতি দেহা জিলিকি থাকে জ্বৰ উঠিলে ভনীতি পেৰাচিটামল খাবি পানী লাগিলে ভনীতি মোহাৰি হৈ থবি এনে কাপোৰ পিন্ধি নাহিবি কাষলে তই এক খং উঠিব চৰ চকু ওলাই দৌৰিব ঐ গৰম উঠাৰ বতৰ ঐ গৰম মোৰ মৰমৰ ঐ গৰম এইবাৰ একেবাৰে টিকা ফটা গৰম ঐ নেলাগে বৰষুণ নেলাগে বিচনী ঐ গৰম ফালি দিছ একেবাৰে গৰম ঘাম ওলাই গৈছে দেহা ফাটি গৈছে ঐ গৰম পগলা হলি নে কি তই বেলেগ গান গাইছ দেই খাটাৰা গান গাইছ ডেঞ্জাৰ গান গাইছ বাপ্পাও ফালি দিছ সামনে সেই গৰমৰ গান আকৌ বাৰু তহঁতক আজি মই হাতত দিম ক'ব পাৰিবিনে প্ৰথমতে সুধি চাওকচোন তাৰপিছত ক'ব পাৰোঁ আৰু সেইটো পিছৰ কথা সেইটো কি বস্তু আমাৰ সন্মুখতে থাকে কিন্তু আমি দেখি নাপাওঁ বৰ ডেঞ্জাৰ প্ৰশ্ন এটা সুধিলে দেখোন আইও মাক ফাগুন তাৰমানে বস্তুটো আমাৰ সন্মুখতে থাকে আমিহে দেখি নাপাওঁ উত্তৰটো দে 1 2 3 4 5 5 4 3 1 মানে 2 1 পাই গলো ছাৰ পাই গলো আইও মাক ফাগুন কি পালি উত্তৰটো পালো উত্তৰটো পাই গলো ঐ ক তেন্তে কি উত্তৰটো হৈছে ছাৰ আমাৰ ভৱিষ্যত শুদ্ধ উত্তৰ এই শুদ্ধ উত্তৰটোৰ বাবে 10 নম্বৰ দিয়া হৈছে ছাৰ আপোনাক এটা হাতৰ সুধো আপুনি হাতৰটো শুদ্ধ উত্তৰ দিব পাৰিলে আপোনাক 20 নম্বৰ দিয়া হ'ব পাৰিবনে সুধ বৰ ডেঞ্জাৰ প্ৰশ্ন ছাৰ খাটাৰা প্ৰশ্ন কলা বনত থাকে কলা ৰঙৰ প্ৰাণী তেওঁ কেৱল প্ৰাণ কৰে ৰঙা পানী বাৰু কওকচোন ছাৰ শুদ্ধ উত্তৰটো কওক তাৰ মানে কি হ'ব বৰ ডেঞ্জাৰ প্ৰশ্ন সুধিছে দেখোন খাটাৰা প্ৰশ্ন তাৰ উত্তৰটো ভাবিব লাগিব ৰ এই কলা বনত থাকে মানে সেই কলা প্ৰাণী সি খায় ৰঙা পানী কি হ'ব তাৰ মানে ভাবিব লাগে ছাৰ মনৰ লগত পেছা জোৰ দিয়ক পাৰিব বাৰু তহঁতিয়ে কচোন কি তাৰ মানে আইও মাক থাকোঁ চাই তেনেহ'লে নোৱাৰে বাৰু মই কৈছোঁ শুনক উকনি কলা বন মানে সেই চুলিখিনি ৰঙা পানী মানে তেজ বুজি পালে এতিয়া বৰ খাটাৰা প্ৰশ্ন সুধিছে দেখোন দেই তহঁতি ছাৰ মোৰ মনত এটা হাতৰ ভেৰি ডেঞ্জাৰ হাতৰ আবিৰ্ভাৱ হৈছে মই আপোনাক সুধিম আপুনি শুদ্ধ উত্তৰ দিব দেই বাৰু সুধ সেইটো কি বস্তু যিটো বস্তু মাইকী মানুহবিলাকে উলিয়াই লৈ ফুৰে আৰু মতা মানুহবিলাকে লুকুৱাই থয় একেবাৰে সাধাৰণ প্ৰশ্ন সেইটো কোনে নাজানে চবেই জানে সেইটো প্ৰশ্ন বাৰু কওকচোন এই মানি বেগটো মাইকী মানুহবিলাকে মানি বেগটো উলিয়াই লৈ ফুৰে আৰু মতা মানুহবিলাকে জেপত ভৰাই লৈ ফুৰে বুজিছ চেনিমাই ঢোকালত ৰঙাকৈ ঢোকালত তিয়ক